কি কথা কবলে আইছা মই কি করিম এই কাম এ এইবোৰ ফটোয়া কাম আপোনাৰ বাহিৰা বেলেগে যে নকৰে কেতু মই জানো এ লেকচাৰ নিদিবা এখন মহিলা সমিতি ষ্টেজ নহয় এ আৰু আমাকো কি কে সার্কাসৰ জকৰ পাছে আপুনি কিয় এইবোৰ কাম কৰে কি কৰিলো মই আৰে দাদাক আপুনি উছদাই হেবোৰ বেয়া বস্তু কিয় খুৱাইছিলে দাদা পানী কেছুৱা মই মুখ মেলি মেলি গৰু হালধি খুৱা নিছিনাকে মদ খোপা খুমুৱাই দিম জানো দিয়ক সহজ সরল লোৱাটো পাই আপুনি উছতাই রং চাইছে সহজ সরল মানুহে ভনীয়েকৰ ঘৰত পেট পেলাই পেলাই নেখায় হেতু বেলেগ কথা একেই কথা দাদা সাংঘাতিক বস্তু দুনিয়া বেয়া চিন্তা বিলাক তাৰ মগজ কেইদিনমানৰ পাছত আমাৰ নাক কান কটাই বুলিহে ভয় চুপ থাকক আপুনি তাক মদ খাবলৈ কিয় লগ ধৰিছিলে মই আরে মদ খাবলে লগ ধরলে মই কমিশনার স্যার ধরিম ডিজিপি স্যারক ধরিম মোর তো স্ট্যান্ডার্ড আছে না হেনেকে স্ট্যান্ডার্ড মেইনটেইন কর আই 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 এডাল কি এডাল খেডালে আই ভয় পেলাম কোন বাদি কি হল ভয় কইছো মই নকৰা মুলে ভয় অ নকৰু তে মোৰ উপায় নাই এ ৰব কলৈ যায় আপুনি মোৰ উত্তৰ দিয়ক প্ৰশ্ন সময় দেখিলা নে কাপোৰ পিন্ধা নাই দেখিছা নে বা ধৰা পৰিলে মানে একদম ফালৰি কাটি ফুৰিব ময়ো চাইলম নহয় পাপ থেকে এজনী ছোৱালী বহুত ভাল পাইছিলো এটালৈ পলাই গ'ল কি কৰি আছে আপুনি এইবিলাক মিউজিকেলি কৰি আছিলো নহয় এইটো এইবিলাক আপুনি কিয় দেখাই আছে মানে এই কথা অকণমান ভালকৈ ক'ব নাজানো নি ন আপুনি এনেকৈ দেখুৱা কাৰণেহে কৈছোঁ কি কিছুমান কাম কৰি থাকে তাকেতো লেংগুৱেজটো ভালকৈ কথা ক'ব নাজানো নেকি তাকে বেবে ইমান কৰি আছে কিয় আপুনি ঐ লেংগুৱেজ ঠিক কৰিবি কিন্তু তাই ল'ৰা নহ'লে দিগদাৰ আছে তোৰ দিয়ক হ'ব দিয়ক ভুল হৈ গ'ল দিয়ক লেংগুৱেজ ঠিক কৰিবলৈ কয় একে ভাষাবিদজনী তেনেও অ' আৰে অ' কোমল এইবোৰ এনেকৈ খেলি মেলি কৰি পেলালি যে কিয় অ' বাইদেউ চাৰে গডৰেজটো তাত থ'ব দিছে আৰু আলমাৰিটো ইয়াতে থ'ব দিছে অ' ন ভালেই লাগিছে বাৰু অহ যদি থৈ হ'ল তই তাকে যা আৰে আৰু মোৰ বহুত চিডিল কৰিব আছে এ পিছত ঠিক কবি জানা মোৰ বহুত কাম আছে নাই এতিয়া কৰিব লাগিব পিছত মোৰ সময় নাই নহয় নহয় মই কাম কৰিব লাগে নহয় আৰে আপোনাৰ কাম আপুনি কৰি থাকক যাওক এ তই এনেকৈ হাল্লা কৰি থাকিলে মই কাম কৰিব নোৱাৰোতো আৰে ছাৰে ইমান ডাঙৰ ডাঙৰ কাম কৰি হাল্লা কৰি থাকিলোঁ আৰু আপুনি এইটো কাম কৰিব নোৱাৰে যুক্তি নিদিবি দে কমল ঠেকেচি পেলাম আকৌ ঠিক আছে ছাৰে যদি মোক গালি পাৰে নহয় আপোনাৰ কথা কম কিন্তু কবি যা ঠিক আছে মাই দছি তুমি চকুত আলু ভাজি আছা মাৰ লাগে তোমাক এই মানুহে পেটতহে আলু ৰাখিব লাগিছে তুমি চকুতহে আলু ৰাখিছো এই মাল চকুৰ কাৰণে বনাইছো চকুত দিলে কি হৈছে এয়া কাটি তুমি যেতিয়া চকুত ফিটিং কৰিলা এইরকম এই যে কলা পৰিছে কি মজা হৈ যাব মানে তুমি ধুনীয়া হৈ যাবা ধুনীয়া হৈ যাবা দুৱা বস্তু একে ওচৰতে দেখিম বুঝা মানে এনেকুৱা পিছ যদি মই চকুত লৈছো মোৰ দোকানখন মই ওচৰতে দেখা পাই এই এইখিনিতে দেখি পাবা এইখিনিতে সঁচা চা চাই পিছ মোৰ চকুত দিয়া এতিয়া মই দোকানখন চাওঁ দিয়া নাই নাই নিজে আনিলগে যোৱা তোমাৰ পৰা পিছ দিয়া নাই মই দিব নোৱাৰোঁ কৈ দিলোঁ নিদিছা কোনোবা নহয় কোনোবাই ডিষ্টাৰ্ব কৰে এতিয়া আকৌ ছাৰ ওলালিয়ে হৈছে যাক নেচাওঁ বুলি ভাবো তাকে দেখুৱা আকৌ ৰাস্তাত কেনে তত ধৰিলে যে
না আপনি যে মাত এখন ইটাকে আহিলে মোক হেকি লৈ থকা আপনি দেখা নাই আরে তো রোজ একলে তোক দেখা পালে মাত দিব লাগে বলে করবাত লিখা আছে নেকি হরি মানুহ দেখিলে মাত দিয়াতো মেনার বলি কয় এই ইংলিশত কথা নকবি মো টেমা তো বেয়া হৈ যায় কিয় বুঝি নাপায় কারণে বুঝি নাপাও বলে কোনে কলে ও এ তই কিমান শুকাব এ তো কিমান চ্যানেলকে পড়িছিল তৃতীয় চ্যানেলকে পড়ি তার ইংলিশত লেকচার কিয় তৃতীয় শ্রেণী লেখা পড়িলি বলে মই ইংলিশত কথা পাতিব নোৱাৰিম নেকি হরি আমেরিকাত যে এসেনিও নপঢ়া এদিনও স্কুল নেদেখা লড়া ছালে ইংলিশত কথা পাতে আপনি জানে না নাজানে এই তো জেনে কুয়াকে কইছ তোর যেন আমেরিকা দেহ জন্ম এই গাওয়ার পরা হত কেইদিন হইছিল গুয়াহাটির প্রত্যেকটি গলিত চিনি পা ব্লাড বক্স এই হরি হরি রব না এনেকে যে মোক অপমান করলে চাই লম মই এই চা কলিজা কিমান আছে খালি মোক মরিবলে দিয়ক ভূত মোক কইছে তোক মোক ভূতর কথা নকবি এইগুন কই থাকা সব চকুত আলু ধূপ কি এইবিলাক মই ধূপ লগোৱা নাছিলো কোন অসভ্য মোৰ চকুত এনেকে ধূপ গুজা গল আৰু আলু সোপা কিয় লগাইছা তুমি চাহে চিকিৎসা এটা কৰি আছিলো কিহৰ চিকিৎসা চা চকুত এনেকে আলু কাটি লগালে বোলে চকু গুড়ি ধুনীয়া হয় সেইবুলি ভূঠাই ক'লে মোক অ' ভূঠাই তাৰ মানে সকলোকে প্ৰেছক্ৰিপচন দিয়াত লাগি গ'ল ছাৰ নমস্কাৰ নমস্কাৰ কওকচোন কি কামত আহিলে দুটামান কথা পাতিবলৈ আহিছিলো হয় নেকি কি কথা কম আগতে কওকচোন থানাখন কেনেকুৱা চলিছে বহুতৰ মুখত আপোনালোকৰ থানাখন বহুত প্ৰশংসা শুনি আছো থেংক ইউ বলক ৰুমতে কথা পাতোঁ ৰুমত মানে মোৰ ৰুমত নাযাওঁ বন্ধ ৰুমত কথা পাতি মই বেয়া পাওঁ আচলতে সদায় কথা মুকলি মূৰীয়া জেগাত কথা পাতিব লাগে আচুতীয়া জেগাত কথা পাতোঁতে পাতোঁতে গোটেইখন ধ্বংস হৈ গৈছে আপুনি কি কৈ আছে একচুৱেলি মই বুজি পোৱা নাই সেইটো আপোনাৰ দোষ নহয় এই দোষ আমাৰ সকলোৰে যিবিলাক কথা বুজিব লাগে সেইবিলাক কথা বুজিবলৈ আমি চেষ্টাই নকৰোঁ চাওক মোৰ অলপ কাম আছে সেইকাৰণে কৈছোঁ মোৰ ৰুমত গৈ বহিলে কথাও পতা হ'ব কামখিনিও হৈ থাকিব আপুনি যাওক আপুনি আপোনাৰ কামখিনি কৰকগৈ মই অলপ ৰৈছোঁ মোৰ এনেও তেনেকৈ দৌৰা দৌৰি নাই নহয় ঠিক আছে তেনেহ'লে আপুনি অলপ বহক মই আহি আছোঁ যাওক বা ফিটনেছ পুলিচ দেই কি কথা কয় হে মই বুজা নাই আৰে মই মোৰ নিজৰ দেশৰ নামটো নেজানোনে আৰু নজনাকৈ মই চাকৰি পালোনে ভাৰত ভূমিত মোৰ জন্ম মোৰ দেহৰ হীৰাই হীৰাই ৰন্ধে ৰন্ধে ভাৰত মাতাৰ তেজ প্ৰবাহিত হৈ আছে কি কথা ক'বলৈ আহিছে মোৰ দেহত ভাৰত মোৰ তেজত ভাৰত মোৰ উশাহত ভাৰত নিশাহত ভাৰত জয় ভাৰত মাতা কি পঞ্চম মাতৰা আপোনাৰ আপোনাৰ কি হৈছে আপোনাৰ কি হৈছে হেৰি এই আপোনাৰ কি হৈছে উত্তেজিত হৈ গৈছো মোৰ বংশত স্বাধীনতা সংগ্ৰামী আছিল আৰু আপুনি কৈছে মই দেশৰ নাম নাজানো তাকে পটেটো কাটা কাৰণটো কি হে তাকেতো কৈ আছো মই ক'ত পেটতে কাটি আছো মই কাঁহীৰ ওপৰতে কাটি আছো এ বুবক মানে এইটো কি বস্তু আলু আছে আলুটোকে ইংলিছত পটেটো বুলি কয় ইংলিছত পেটেটো অঁ পটেটো মানুহক বেঙেনা দিবলৈ আহিছে কি বেঙেনা দিলোগে মই আচ্ছা আপোনাৰ নামটো কি আছে মোৰ নাম লুটুকন বৰুৱা ইংলিছত কি আছে ইংলিছৰ নাম লুটুকন বৰুৱা ও আচ্ছা লুটুকনটো ইংলিছৰ লুটুকনেই হৈছে আলুটো আকৌ ইংলিছে পেটেটোহে হৈছে ও ই চিয়ানামি কৰে চিয়ানামি কৰে আহি যাওক আহি যাওক ভুল ইংলিছ শিকাবলৈ আহিছে আলু পেটেটো
টিও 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 পেটাটো ও ভাইটি পানী গ্লাছ দিয়াচোন ৰব লক থেংক ইউ তোমাৰ নামটো কি কমল ঠাকুৰীয়া থানাৰ বাকীসকলৰ নামবোৰ কোৱাচোন হেৰি আপোনাক নাম কৈ থাকিলে মোৰ চাকৰিয়ে যাব পঢ়ক আপুনি বা কি চাই আছে হে এই বোৰ্ডখন চাই আছো এই এইজন নামটো কি বাৰু তেখেতৰ নাম বাদ দিয়ক আপোনাৰ নাম কওক ভাৰত দেশৰ নাম সোধা নাই আপোনাৰ নামটো কওক এইটো দেশৰ নাম নহয় কি কথা কয় হে দেশৰ নাম নহয় চবেই জানে আমাৰ দেশৰ নাম ভাৰত আপুনি বুৰঞ্জী সলাই পেলাব নেকি এই আপুনি বুজা নাই কি কথা কয় হে মই বুজা নাই আৰে মই মোৰ নিজৰ দেশৰ নামটো নেজানোনে আৰু নজনাকে মই চাকৰি পালোনে ভাৰত ভূমিত মোৰ জন্ম মোৰ দেহৰ হীৰাই হীৰাই ৰন্ধে ৰন্ধে ভাৰত মাতাৰ তেজ প্ৰবাহিত হৈ আছে কি কথা কবলৈ আহিছে মোৰ দেহত ভাৰত মোৰ তেজত ভাৰত মোৰ উশাহত ভাৰত নিশাহত ভাৰত জয় ভাৰত মাতা কি পঞ্চম মাতৰে আপোনাৰ আপোনাৰ কি হৈছে আপোনাৰ কি হৈছে হেৰি এই আপোনাৰ কি হৈছে উত্তেজিত হৈ গৈছো মোৰ বংশত স্বাধীনতা সংগ্ৰামী আছিল আৰু আপুনি কৈছে মই দেশৰ নাম নাজানো মই সেইটো কথা কোৱা নাই আমাৰ দেশখনৰ নাম ভাৰত বুলি মই নাজানো নেকি মোৰ নামো ভাৰত ভাৰত বৰুৱা আপোনাৰ দেশপ্ৰেম দেখি ভাল লাগিছে মানুহ দেশপ্ৰেমী হ'ব লাগে দেশ জাতিক ভাল পাব লাগে অগাধ ভাল পাওঁ ময়ো ভাল পাওঁ কিন্তু কি কৰিবা সমস্যা বহুত অকল ভাল পালেইতো নহ'ব অলপ ওপৰৰ খাপৰ কথা কৈ দিলে নেকি সাধাৰণ মানুহে বুজি নাপাব ঠিক আছে মই প্ৰশ্ন কেইটামান কৰিম দেই ইংৰাজীত নে অসমীয়াত ইংৰাজীত সুধিলে কিবা সমস্যা আছে নেকি ন আই এম ছফ্ট এনি লেংগুৱেজ কমফৰ্ট আপোনালোকেতো সদায় চুলিবোৰ চুটি চুটিকৈ কাটিব লাগে চুলিবিলাক ক'ত কাটে চেলুনত নাপিতজনৰ নাম কি সুখদেৱ কিয় লাগে নাপিতে কিবা কৰিলে নেকি কৰিছে তোমাক মোক সকলোকে উপকাৰ কৰিছে নহ'লে চুলি দাড়ি দীঘল হৈ সন্যাসী হ'লোঁ হয় সেইকাৰণে আপুনি নাপিতৰ ওপৰত কেছ দিবলৈ আহিছে নাই হয় মই কেইটামান প্ৰশ্ন উত্তৰ বিচাৰি আহিছোঁ এই প্ৰশ্নকেইটা উত্তৰ দিব লাগিব আপোনালোকে বাব আজি মানে মানে এইটো পুলিচ লেংগুৱেজ বুজি নাপাব হেৰি মই অকণমান আহোঁ আপুনি বহক আৰু আমাৰ মাজৰ এই দেশপ্ৰেম আমি সদায় ৰাখিব লাগিব ভাৰত মাতা কি তাত যে বহি আছে বস্তুটো ক'ৰ কি বস্তু এই মানুহজনৰ কথা কৈছো কিবা আং বাং কথা কৈ আছে দেখোন কেছটো কি ক'লে এবাৰ দেশপ্ৰেমৰ কথা কৈছে এবাৰ আকৌ দাড়ি চুলিৰ কথাও কৈছে দেখোন ঘটনাটো কি নেজানো তেওঁ মুঠতে কেছ দিবলৈ অহা নাই কিবা বোলে আমাৰ লগত কথা পাতিবহে আহিছে অ বুজিলো আচল ভূতেই পালে কি আচল ভূতে পালে পেঞ্চনৰ ভূতে পাইছে কি কথা কয় হে বিশ্বাস কৰক ছাৰ মেক্সিমাম মানুহ দেখিছোঁ ৰিটায়াৰমেণ্টৰ পাছত এনেকুৱা হা আপোনাৰো হ'ব চাবচোন হে মোৰ আকৌ তেনেকুৱা কিয় হ'ব নহয় চাকৰি জীৱনৰ ব্যস্ততাটো থাকে ৰিটায়াৰমেণ্টৰ পাছত কাম বন নাইকিয়া হৈ যায় মানসিকভাৱে মনে মনে থাকক মিছা বেছি মানুহক কিয় এনেকে কয় নহ'লে কিয় লাগ বান নোহোৱা কথা কৈ থাকিব নিশ্চয় কিবা হ'ব আপুনি আইডিয়াত একো কথা কৈ থাকিব নালাগে মানুহজন জনা শুনা মানুহ তেওঁ কথাবিলাকত নিশ্চয় কিবা অৰ্থ আছে মই কথা পাতিম তেখেতৰ লগত পাতিবচোন মাথা গৰম হৈ যাব চাব দেখা যাওকচোন বাৰু কি হয় মোৰ প্ৰশ্ন হ'ল অসমীয়া ডেকাই এই সৰু সৰু কামবিলাক কৰিবনে নকৰে কাটিবনে আপোনাৰ চুলি আপোনাৰ জোতাযোৰ ৰং কৰিবলৈ কোনোবা ডেকা ওলাই আহিবনে ৰিক্সা এখন চলাবনে কোনোবা অসমীয়া ডেকাই এয়াই হ'ল ছাৰ মোৰ প্ৰশ্ন পাৰে যদি উত্তৰ দিয়ক আপুনি ঠিকেই কৈছে
আপোনাৰ কথাখিনি যদি আমি ওপৰে ওপৰে চাওঁ তেতিয়াহ'লে আমি তাৰ গুৰুত্বটো বুজি নাপাম। আচলতে আপুনি ঠিকেই কৈছে, আমাৰ ইয়ালৈ অহা অবৈধ মানুহখিনিৰ গাত কোনো দুখ নাই, দুখ আমাৰ কৰ্ম বিমুখিতাৰ বাবে সুযোগ লৈছে তেওঁলোকে, আমি পাৰি দিছোঁ বৰপীৰা তেওঁলোকক। আপুনি যিমান তলে দেখিছে তাতকে মই বহুত তলে দেখিছো, মোৰ আকৌ যেন ঘৰ চৰ থাকি লাভ নাছে, ঘৰ ফালি কৰি দেখিছো। হয় নেকি? তাৰ মানে পাৱাৰ। ৰবিচোন, তোক এইবোৰ কোনে বুদ্ধি দিয়ে? মই যে দোকানত এনে এনে আছো, মই কিবা এটা ভাবি ৰিচাৰ্জ কৰিছো আৰু। আই হয় নেকি, তই মোকেই খুন্দা মাৰিলি হয়, বেলেগক খুন্দা মৰা হলে ভালকে চৰলাঠি দিলে হয়। চকু পাৱাৰ কাৰণে যে লোক দুই চাউ খাব পাৰিব লাগিছে, বৌ তেতিয়াহে চকু বাঢ়িছে। মূৰ্খটো এইটো, সেই আলু লগালে চকুৰ পাৱাৰ নাবাঢ়ে, চকুকেইটা ঠাণ্ডা লাগে। দে পেলাচোন, পেলা পেলা এইবোৰ। সঁচা? মই কেতিয়াবা তোক মিছা কথা কৈ পাইছো, পেলা একদম পেলাচোন। ইমান দাম দি কিনি আনিছো, কিয় পেলাই দিছো? কি কৰিবিনো, এপিচ সিজাই খাম, এপিচ ভাজি খাম। পাগলটো এইটো, পেলা। যা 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 বই, তুমি যা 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 নিজৰ কামত যোৱা। এইটো মানে মই মানুহক কোনো কাৰণতে কেতিয়াও দুখ নিদিওঁ। মোৰ মনৰ মাজত কিছুমান প্ৰশ্ন উদয় হৈ থাকে আৰু সেই প্ৰশ্নবিলাকৰ উত্তৰ নোপোৱালৈকে মই কেতিয়াও শান্ত হ'ব নোৱাৰোঁ। তেতিয়াহ'লে আপুনি হিমালয় চিমালয় যাব লাগিছিল, থানালৈ কিয় আহিল? তাৰো কাৰণ আছে, আপোনালোকৰ থানাখনত এইবিলাক সমস্যা সমাধান কৰাৰ এটা সুনাম আছে, সেইবাবে আপোনালোকৰ থানালৈ আহিলোঁ। কিজানিবা মোৰ অন্তৰত ভৰি পৰা সমস্যাবিলাকৰ সমাধান আপোনালোকে দিব পাৰেই। কওকচোন বাৰু আপোনাৰ প্ৰশ্নটো। ছাৰ, আমাৰ এই জন্মভূমি অসমৰ পৰা অবৈধ বিদেশী নাগৰিকবিলাক আপোনালোকে যোৱাটো বিচাৰে নে নিবিচাৰে? কিয় নিবিচাৰি? আমি মনে প্ৰাণে বিচাৰোঁ যাতে আমাৰ জন্মভূমিখন বিদেশী মুক্ত হওক। সঁচা কথা, ময়ো সেইটোকে বিচাৰোঁ। এই কথাটোকেনো অথনিৰ পৰা কোৱা নাই কিয়? সৰু কথাটোকে বহলাই আছে, আৰু আজিকালিতো NRC হ'ল, এইটো প্ৰশ্ন একো ভেলুৱেই নাই। ছাৰ, আপুনি যে জোতাটো পিন্ধি আহিছে তাৰ ৰং কোনে কৰে? আপুনি যে চুলি কটায়, চুলি কোনে কাটে? আহি গ'ল লাইনত আকৌ ন, মাজতে জোতা চুলিবোৰ ক'ৰ পৰা সোমাল? কিয় চুলি নকটোৱাকৈ আপুনি থানালৈ আহিব পাৰিব? আপোনাৰ যে এই পিন্ধি আছে ইউনিফৰ্মযোৰ ইস্ত্ৰি নকৰাকৈ আহিব পাৰিব? আপুনি ধৰি লওক থানালৈ আহোঁতে দেৰি হ'ল, ৰিক্সাত নুঠিব? এ কিনো গৰমত পাক লগা কথাবোৰ কৈ আছে, আপুনি দেখিছোঁ পিছফালৰ ৰদ ফালি পেলাব। হেৰি হেৰি, ৰ'ব ৰ'ব, কোনফালে যায়? হা, সত্যৰ মুখামুখি হ'বলৈ সাহস থাকিব লাগিব। আপুনি খোলাকৈ কওকচোন বাৰু, আপুনি কি ক'ব বিচাৰিছে? মই একো ক'ব বিচৰা নাই ছাৰ, মোৰ অন্তৰৰ মাজত সোমাই থকা কেইটামান প্ৰশ্নৰ মই উত্তৰ বিচাৰিছোঁ। আপোনাৰ অন্তৰৰ মাজত বেলেগ কথা নোসোমাল, চুলি জোতা ৰিক্সাৱালা সেইবোৰহে সোমাল। মানুহ গৈ মংগল গ্ৰহ পালেগৈ, আপুনি এতিয়াও ব্ৰাছ কেচিত লাগি আছে। সেইটোৱেইটো আমাৰ ডাঙৰ দুখ, আমি ডাঙৰ ডাঙৰ কথা বতৰা ভাবোঁ, সৰু সৰু কথাবিলাক অকণো নাভাবোঁ। মই বুজি পাইছোঁ আপুনি কি ক'ব বিচাৰিছে। আপুনি ক'ব বিচাৰিছে আমাৰ অসমখন যদি অবৈধ বিদেশী মুক্ত হৈ যায় তেনেহ'লে এই সৰু সৰু কামবোৰ কোনে কৰিব, নহয় জানো? ৰাইট ছাৰ, মই সেইটোকে বিচাৰোঁ। তাৰমানে আপোনাৰ কথাৰ অৰ্থ হ'ল অসমৰ পৰা বিদেশীখিনি যোৱাটো আপুনি নিবিচাৰে? বিচাৰোঁ, অসমৰ পৰা অতি সোনকালে বিদেশীখিনি আঁতৰি যাওক, অসমখন বিদেশী মুক্ত হওক। আৰু এই সুযোগতে অসম চৰকাৰক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ NRCখন প্ৰস্তুত কৰাৰ বাবে। জানো আপুনি কি উল্টা পুল্টা খেলি মেলি কথা কৈ আছে, এবাৰ কৈছে বিদেশীখিনি গুচি যাব লাগে, এবাৰ কৈছে সিহঁত গুচি গ'লে আমাৰ চুলি কোনে কাটিব, জোতা কোনে ৰং কৰিব? মই বোলো খাটাংকে কওক, বিচাৰিছা কি? মই বিচাৰিছোঁ অসমৰ প্ৰত্যেকজন মানুহ স্বাৱলম্বী হওক, আমি যাতে কেতিয়াও কাৰো ওচৰত হাত পাতিব নালাগে। তেনেহ'লে মানুহখিনি গুচি যোৱাত আপোনাৰ আপত্তি ক'ত? নাই ছাৰ, মোৰ অকণো আপত্তি নাই। মোৰ প্ৰশ্ন হ'ল অসমীয়া ডেকাই এই সৰু সৰু কামবিলাক কৰিবনে নকৰে, কাটিবনে আপোনাৰ চুলি, আপোনাৰ জোতাযোৰ ৰং কৰিবলৈ কোনোবা ডেকা ওলাই আহিবনে, ৰিক্সা এখন চলাবনে কোনোবা অসমীয়া ডেকাই? এয়াই হ'ল ছাৰ মোৰ প্ৰশ্ন, পাৰে যদি উত্তৰ দিয়ক। আপুনি ঠিকেই কৈছে,
আপোনাৰ কথাখিনি যদি আমি ওপৰে ওপৰে চাওঁ তেতিয়াহ'লে আমি তাৰ গুৰুত্বটো বুজি নাপাম। আচলতে আপুনি ঠিকেই কৈছে, আমাৰ ইয়ালৈ অহা অবৈধ মানুহখিনিৰ গাত কোনো দুখ নাই। দুখ আমাৰ কৰ্ম বিমুখিতাৰ বাবে সুযোগ লৈছে তেওঁলোকে, আমি পাৰি দিছোঁ বৰপীৰা তেওঁলোকক। হেৰা, আন্দোলন কৰিছোঁ, প্ৰতিবাদ কৰিছোঁ, কিন্তু কথাবোৰ দেখোন আমি কোনেও ভবা নাই। আপোনালোকে যিখিনি কথা কৈছে সেইখিনি কথা বহুতেই কৈছে আৰু বহুতে মোক সমৰ্থন কৰিছে। আচলতে মই সেইখিনি বিচৰা নাই, মোক লাগে প্ৰশ্নৰ উত্তৰ। আৰু এইখিনি কৰিবলৈ আমি কি চিন্তা কৰিছোঁ, কিমান চিন্তা কৰিছোঁ, আৰু আমি এইবিলাক কৰিবলৈ কিবা কৰিছোঁনে নাই, পাৰে যদি ইয়াৰ উত্তৰ দিয়ক। আপোনাৰ কথাবিলাক আমিও চিন্তা নকৰা নহয়, কিন্তু উত্তৰ আমাৰ হাততো নাই। তেনেহ'লে আমি এতিয়া কি কৰিম? এই সৰু সৰু কামবিলাক পূৰণৰ স্বাৰ্থতেই আমাৰ জন্মভূমিখনলৈ পুনৰ বিদেশী অহা সুবিধা আমি কৰি দিম নেকি? এইবিলাক উত্তৰ কোনে দিব? উত্তৰ আমি আৰু নাপামেই নেকি? পাম, প্ৰত্যেকজন অসমীয়াই দিব ইয়াৰ উত্তৰ। এই প্ৰশ্নবোৰ আমি ৰাইজলৈ ঠেলি দিছোঁ, ৰাইজে দিব ইয়াৰ উত্তৰ, কথাৰে নহয় কামেৰে। তেতিয়াহ'লে আমি কি কৰিব লাগিব? এয়াও ৰাইজলৈ মোৰ আন এক প্ৰশ্ন।